3 करोड़ रुपए के वसूली के मामले में बेंगलोर से हुई 2 आरोपियों की गिरफ्तारी। संगीता देव और चिप्रा देव दोनों को बेंगलुरु से होजाई पुलिस ने किया गिरफ्तार। जानकारी मिली कि बेंगलोर से पकड़ी गई महिला होजाई के विभिन्न जगह से करीब 3 करोड़ रुपए की वसूली की है। होजाई पुलिस की टीम ने जालसाज को बेंगलुरु से पकड़ा। इस बीच महिला को होजाई पुलिस थाना में रखा गया है और पूछताछ जारी है। सूरज दत्ता के नेतृत्व में होजाई पुलिस की टीम ने जालसाज को बेंगलुरु से पकड़ा। होजाई पुलिस ने इस घटना में और लोगों की भी शामिल होने की आशंका जताई है। केस नंबर 589/21 और बृहत मानने पैसा हरलफिंग करते दोगी महिला और तार किसान मानु जड़ित संक्रांत आम टीम आम बेंगलोर पठाई और टीमटे कार्यत कर सक्षम से चिप्रा देव नाम एगी और तारखेर संगीता देव आम हिफाजत आसे बाकी तदंत चल मोटामुटी 3 कोटी मान टा आत्मसात करें गम पाई विभिन्न धरण मानु कमप्लेन दी आस संक्रांत जीखि कर पर्याप्त जीखि कबी करके अकाउंट फ्रीज कर आगे बाकी মানক হেৰি দিছিলে আপোনালোকে পইচাটো দিয়ক তেতিয়া আমি ডাবল পইচা ঘূৰাই দিম সেই তাতে মানুহখিনিয়ে পইচা দিলে তাৰপিছত তেওঁলোকে আমাৰ বেংগলৰলৈ পলাই গুচি গৈছে। স্যার ইয়াত তেওঁলোকে কত কার্যালয় খুলি বা তেনেকে কিবা আছিলে নেকি? বর্তমান মানে কার্যালয় আছে কেনেকে কি করেছিল গোটেই কথাখিনি বিতংভাবে আমি তদন্ত চলাই আছো বাকিখিনি খবর আহিব। উদ্দেশ্য কি মানুহবোৰ কয় যে প্ৰতিশ্ৰুতি দিয়ে যে পইচা আপোনালোকে দিয়ক আমাক আমি ডাবল পইচা দিম ট্ৰিপল পইচা দিম তেনেকৈ পইচাবোৰ মানুহে দিয়ে তেওঁলোকক কিন্তু আল্টিমেটলি পইচাটো ঘূৰাই নিদিয়ে আল্টিমেটলি তেওঁলোকে কিবা ভুৱা বিত্তীয় প্ৰতিষ্ঠান বা তেনেকুৱা কথা নাই তেওঁলোকে ভুৱা একচুৱেলি চাবলৈ গ'লে এতিয়া বাকী তেওঁলোকৰ একাউণ্টখিনি কিমান পইচা আছে ক'ৰ ক'ৰ পৰা পইচা পাইছিলে গোটেইখিনি আমাৰ তদন্তৰ আওতাত আহিছে আৰু এইখিনি আমাৰ মই আৰু আমাৰ ওচৰ চুবুৰীয়া সবৰ বিশ্বাসৰ এটা মানে আছে নহয় তো মানে তাৰপাছত 7-8 মাহমান দেখিলোঁ তাৰপাছততো দেখিছোঁ উল্টা পুল্টা কথা কৈ আছে আজি দিন কালি দিম আজি দিন কালি দিম বুলি পেলাই এনেকুৱা কৰিছিলে পৰা মানে এখেৰা পাছতো ওলাই গৈছোঁ এটা টকা ৰিটাৰ্ণ দিয়া নাই নাই দিয়া নাই এনেদৰে কিমানজন মানুহৰ পৰা লোৱা গম পায় আপোনালোকে ক'বলৈ গ'লেতো মানে আমাৰ যিখিনি মানে মাইক্ৰ' ফাইনেন্সৰ পৰা বহুত মাইকী মানুহ আৰু মানে যিমান ইয়াত যিমানখিনি দেখিছিলোঁ কিছুমানটো অহাই নাই বাদ বাকীখিনিতো আছে আৰু মহিলাবিলাকৰ পৰা লোন লৈছে কৈছে তোমালোকে মই কিস্তিবিলাক মই চলাম মোৰ এটা বিজনেছ কৰিবলৈ লাগে তুমি টকাকেইটা দিয়া EMI বিলাক মই চলাই দিওঁ তাৰপিছত মানুহবিলাক দুখীয়া মানুহ কৈছে যে বাইদেউ এনেকৈ কৰিলে আমি যদি পিছত বিপদত পৰোঁ কৈছে নাই নাই কোনো টেনশ্যন নাই মইতো ইয়াতেই আছোঁ কোনো টেনশ্যন নাই EMI চলাই যাম মই তাৰপিছত এটা বছৰৰ লাষ্টত তোমালোকক এটা এমাউণ্ট এটা দি দিম তোমালোকে টকাটো এতিয়া কি হৈছে সিহঁতে চব আধা আধা কৰি পেলাই চলাইছে 200-100 টকা কৰি দি পেলাই এতিয়া কি হৈছে এতিয়া চবৰ মানে দিবলগীয়া হৈছে প্ৰায় 1-1.5 লাখ টকা এনেকুৱা দিবলগীয়া হৈছে। আপোনাৰ পৰা কিমান লৈছে? মোৰ পৰা 3 লাখ টকা মোৰ ল'ৰাৰ পৰাও আছে
মোৰ লৰাটো থাৰ হিচাপে লৈছিলে ছোৱালী চাকৰি হ'ব বুলি কৰি পেলাই লৈ গৈছিলে তাৰ পইচাৰ পৰা তাৰপিছত ৰিটাৰ্ণ দিব সবকে ডেট দিছিলে আগষ্টত দি দিব মানে আগষ্টত দি দিব কৰি পেলাই এই অৱস্থাটো কৰি পলাই গৈছে পলাই গৈছে কিন্তু মোক যোৱাৰ আগতে এইটো কথাই কৈছে যে সিহঁতৰ ডবকাত গৈ আছে ডবকা তাত কাৰোবাৰ এজনৰ বাৰ্থডে আছে তাৰ পৰা সিহঁতৰ ছানডে তাকো ৰিটাৰ্ণ কৰিব শুকুৰবাৰে আবেলি আমাৰ ঘৰত আহি পেলাই কৈ গৈছে পিছত বন্ধনৰ টকাও দি গৈছে মোৰ ওচৰত কৈছে যে আমি শনিবাৰে নাথাকোঁ আমি দেওবাৰে আহিম ঠিক আছে তাৰপিছততো দেওবাৰ শনিবাৰ 12:24 পৰা সিহঁতৰ চুইচ অফ পুৰা সাতটা মোবাইল ক'ত পলাই গৈছিল আপোনালোকে গম পাই নেকি ক'ত পলাই গৈছে এইটো নাজানো কিন্তু সিহঁতৰতো কৈ গৈছে ডবকাত গৈছে ডবকাত যাম বুলি বেংগালোৰ পাইছিল বেংগালোৰ তাতে আৰক্ষীয়ে কৰবাত ধৰি আনিছে বেংগালোৰ বেংগালোৰ